দশম শ্রেণীর সমাজবিজ্ঞান ইতিহাস প্রথম খণ্ড ইতিহাস তৃতীয় অধ্যায় অসমত ব্রিটিশ বিরোধী জাগরণ আৰু কৃষক বিদ্রোহ। ইয়াৰে চমু প্রশ্নের উত্তরবিলাক আগতে দিয়া হৈছে, এতিয়া তারপিছৰ প্রশ্ন উত্তরবিলাক কি হ'ব সেই বিষয়ে আলোচনা কৰিম। দীঘলীয়া উত্তরের প্রশ্ন, প্রথম প্রশ্ন 1857-58 চনৰ বিদ্রোহৰ কারণ সম্পর্কে চমুকৈ আলোচনা কৰা। ইয়াৰ উত্তৰৰ বাবে আমাক যাব লাগিব 41 পৃষ্ঠাত। ঊনবিংশ শতিকাৰ 30 আৰু 40 দশকত ভাৰতবৰ্ষৰ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ইয়াৰ পৰা আৰম্ভ কৰি 42 পৃষ্ঠাত আনন্দৰাম ঢেকিয়াল ফুকনৰ ছবিৰ ওচৰতে যিখিনি লিখা আছে শেষ লাইনটো জৰুলা কৰি তুলিছিল সেইখিনিলৈকে। মাজত যিখিনি হিচাপ দিয়া আছে জিলা ভিত্তিক সেইখিনি নালাগে। তাৰ পিছৰ প্ৰশ্নটো হ'ল, অসমত 1857-58 চনৰ বিদ্ৰোহত মণিৰাম দেৱানৰ ভূমিকা সম্পৰ্কে আলোচনা কৰা। প্ৰথম প্ৰশ্নটো 2019 চনত SSLC এক্সামিনেশ্যনত আহিছিল আৰু 2 নম্বৰটো 2018 চনত আহিছিল। এই প্ৰশ্নটোৰ উত্তৰ আমি পাম 47 পৃষ্ঠাত। মণিৰাম দেৱানৰ ব্যক্তিত্ব আৰু জীৱন বৃত্তান্ত ইয়াৰ পৰা গুৰুত্বপূৰ্ণ কথাখিনি লিখিলে হ'ল। 3 নম্বৰ প্ৰশ্নত আছে, কি কি কাৰণত অসমক 1857-58 চনৰ বিদ্ৰোহ ব্যৰ্থ হৈছিল আলোচনা কৰা। এইটো হাইস্কুল শিক্ষান্ত 2014-16 আৰু 2017 আহিছিল। উত্তৰ 48 পৃষ্ঠাত আছে। ব্যৰ্থ বা বিফলতাৰ কাৰণসমূহ ইয়াতে দিয়া আছে। প্ৰথম কাৰণ, অসমৰ বিদ্ৰোহীসকলৰ সংখ্যা অতি তাকৰীয়া আছিল। মণিৰাম দেৱানৰ সমৰ্থকসকল যোৰহাট আৰু শিৱসাগৰতে সীমাবদ্ধ আছিল। 2 নং কাৰণ, বিদ্ৰোহৰ নেতাসকলৰ সময়ৰ জ্ঞান নাছিল। 3 নম্বৰ কাৰণ হ'ল, বিদ্ৰোহৰ মুখ্য সংগঠক মণিৰাম দেৱান বিদ্ৰোহস্থলীৰ পৰা বহু যোজন দূৰৈত অৱস্থান কৰিছিল। 4 নং, সমাজৰ পৰিচিত শ্ৰেণীৰ মানুহকে বিদ্ৰোহত জড়িত কৰিবলৈ মণিৰাম দেৱান তথা তেখেতৰ সহযোগীসকলে কোনো প্ৰচেষ্টা হাতত লোৱা নাছিল। নগাঁও আৰু গুৱাহাটীত অসম নতুন মধ্যবিত্ত শ্ৰেণীৰ লোকসকলৰ বিদ্ৰোহৰ প্ৰতি অলপ সহানুভূতি নাছিল। 5 নং, অসমৰ বিদ্ৰোহীসকলে তেওঁলোকৰ কাৰ্যপন্থাৰ গোপনীয়তা ৰক্ষা কৰাত ব্যৰ্থ হৈছিল। 6 নং, অসমৰ বিদ্ৰোহীসকলে প্ৰয়োজন অনুসৰি অস্ত্ৰ শস্ত্ৰ যোগান পোৱা নাছিল। মণিৰাম দেৱানে যদিও অস্ত্ৰ যোগান দিয়াৰ কথা আছিল কিন্তু তাৰ আগতেই তেওঁ ধৰা পৰিছিল। আৰু 7 নং বা শেষত, ভাৰতবৰ্ষৰ অন্যান্য প্ৰান্তৰ দৰে অসমত ব্ৰিটিছ সৈন্য বাহিনী থকা ভাৰতীয় সৈন্য মূল চালিকা শক্তি হিচাপে বিদ্ৰোহত অংশ লোৱা নাছিল। এইবিলাকেই আছিল মূল কাৰণ। 4 নম্বৰ প্ৰশ্নত আছে, অসমত 1857 চনৰ বিদ্ৰোহৰ গুৰুত্ব সম্পৰ্কে আলোচনা কৰা। 2019 চনত আহিছিল। 50 পৃষ্ঠাত উত্তৰ পাম। বিদ্ৰোহৰ গুৰুত্বসমূহ 3.1.02 ইয়াতে যিকেইটা কাৰণ দিয়া আছে এইকেইটাই। 1857 চনৰ বিদ্ৰোহ যদিও ইয়াৰে পৰা আৰম্ভ কৰি অনুপ্ৰাণিত হৈছিললৈকে। 5 নং, ফুলগুৰি ধৰৰ পৰা যি টকা লিখা 17 আৰু 19 আহিছিল। 51 পৃষ্ঠাত উত্তৰ আছে ফুলগুৰি ধৰৰ বিষয়ে। ইয়াৰে পৰা মূল কথাখিনি লিখিলে হ'ল, বিশেষকৈ প্ৰথম ষ্টবকটো লিখি তাৰপিছত চৰকাৰে আপু খেতি বন্ধ কৰাৰ লগে লগে 1861 চনৰ 17 ছেপ্টেম্বৰ তাৰিখে প্ৰায় 1500 কৃষকে ইয়াৰ প্ৰতিবাদ কৰিবলৈ বিভিন্ন অঞ্চলৰ পৰা আহি ৰাইজমেল অনুষ্ঠিত কৰে। 18 অক্টোবৰ তাৰিখে মেলত প্ৰায় 4000 ৰাইজ উপস্থিত আছিল। উপায়ুক্ত হাৰ্বাৰ্ট স্কনছে সহকাৰী উপায়ুক্ত লেফটেনেণ্ট সিংগৰক সভালৈ পঠিয়াইছিল আৰু মাজৰ পৰা সিংগৰ উত্তেজিত হৈ ৰাইজক সেই স্থান ত্যাগ কৰিবলৈ নিৰ্দেশ দিছিল। এই কথাবিলাক লিখিব লাগিব। তাৰপিছত সিংগৰৰ মৃতদেহটো পলঙত দলিয়াই পেলাই দিয়া হয় আৰু শেষৰ ষ্টবকটো লিখিলে হ'ল। এই ঘটনাৰ পিছত কি কি হয় এইখিনি বিশেষকৈ আন্দামান নিকোবৰ দ্বীপপুঞ্জলৈ প্ৰেৰণ কৰা হয় এইখিনিলৈকে। 6 নম্বৰত আছে, 1894 চনৰ উত্তৰ কামৰূপত সংঘটিত হোৱা কৃষক বিদ্ৰোহৰ সম্পৰ্কে আলোচনা কৰা। 2018 আহিছিল। উত্তৰ আছে 54 পৃষ্ঠাত। এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ 9 নং শাৰীত আছে। 1894 চনৰ 8 জানুৱাৰীৰ দিনা পুলিচে 15 জন কৃষকক এখন ৰাইচ মেলৰ পৰা গ্ৰেপ্তাৰ কৰে। এই মেলখনত তেওঁলোকে উপায়ুক্ত
তো তেওঁলোকক দুখ দুৰ্দশাৰ বিষয়ে কিদৰে অৱগত কৰিব সেই বিষয়ে আলোচনা কৰিবলৈ লগ হৈছিল। ডিচেম্বৰৰ 10 তাৰিখে ৰঙিয়া থানাৰ সমীপত প্ৰায় 300 কৃষক বিভিন্ন মৌজাৰ পৰা আহি গোট খাইছিল। আবেলিলৈ কৃষকসকলে ৰঙিয়া থানাৰ আৰু কাষ চাপি আহিছিল এই আশাত যে উপায়ুক্তই কিজানি খাজানাৰ হাৰ কমোৱাৰ কিবা জাননী দিয়ে। কৃষকসকলে ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা তেওঁলোকৰ সহকৰ্মীসকলক মোকলাই দিয়াৰ দাবী কৰিছিল। যেতিয়া কৃষকৰ দলটোৱে থানাৰ ভিতৰলৈ জোৰ কৰি প্ৰৱেশৰ চেষ্টা চলালে উপায়ুক্ত মেক কেবে আৰক্ষীক গুলীচালনা কৰিবলৈ নিৰ্দেশ দিয়ে, ফলত কৃষকসকলৰ প্ৰস্থান কৰিবলৈ বাধ্য হয়। উপায়ুক্তই কৃষকসকলৰ মাজৰ পৰা নেতৃস্থানীয় লোকক আৰক্ষীৰ কনিষ্টেবল হিচাপে নিযুক্তি দি ৰায়তৰ মাজত শান্তি স্থাপনৰ চেষ্টা কৰাৰ লগতে চৰকাৰৰ খাজানা জমা দিয়াবলৈ মান্তি কৰাৰ বাবে তেওঁলোকক ব্যৱহাৰ কৰে। ব্ৰিটিছ চৰকাৰৰ এই দমনমূলক নীতিয়ে কৃষকসকলৰ মেল অনুষ্ঠিত কৰাৰ পৰা বিৰত ৰাখিব পৰা নাছিল। নলবাৰী, বৰমা, বজালী আদি কৃষক ৰাইজ আগৰ দৰে সক্ৰিয় হৈ আছিল আৰু চৰকাৰৰ ৰাজহ সংগ্ৰহত পূৰ্ণ বাধা প্ৰয়োগ কৰিছিল। এয়া গ'ল 6 নং। 7 নম্বৰত আছে 1894 চনৰ পথৰুঘাটৰ সংঘটিত হোৱা কৃষক বিদ্ৰোহৰ এটি খাটিয়ান দাঙি ধৰা 55 পৃষ্ঠাত উত্তৰ আছে। কৃষক বিদ্ৰোহৰ বিষয়ে যিখিনি আছে 3.3.02 লাচিমাৰ কৃষক বিদ্ৰোহ, ইয়াৰে পৰা মূল কথাখিনি লিখিলে হ'ল। 5 তাৰপিছৰটোত আছে 1850 চনৰ ব্ৰিটিছৰ বিৰুদ্ধে জয়ন্তীয়াসকলে কৰা বিদ্ৰোহৰ এটি বিষয়ে এটি টকা লিখা 2018ত আহিছিল। 57 পৃষ্ঠাত পাম জয়ন্তীয়া বিদ্ৰোহৰ বিষয়ে, ইয়াৰে পৰা মূল কথাখিনি লিখিলে হ'ল। বিশেষকৈ জয়ন্তীয়া ৰাজ্য 1835 চনত ৰজা ৰাজেন্দ্ৰ সিঙৰ হাতৰ পৰা ইংৰাজৰ হাতলৈ যায়। এনেকৈ প্ৰথম, দ্বিতীয় আৰু তৃতীয় শাৰী বিক্ষুব্ধ হৈ আছিল এইখিনিলৈকে। তাৰপিছত চতুৰ্থ, পঞ্চম, 6 নং শাৰীত আছে ব্ৰিটিছ প্ৰশাসনে জনজাতিসকলে মুকলিকৈ সামূহিকভাৱে মাছ ধৰা আৰু খেতি আৰু খৰিখেৰ সংগ্ৰহ কৰা, ইয়াৰ পৰা আৰম্ভ কৰি ইংৰাজ বিদ্বেষী কৰি তুলিছিললৈকে। তাৰপিছত 1861 চনৰ অকিয়াং নাংবাহৰ নেতৃত্বত জয়ন্তীয়াসকলে ব্ৰিটিছৰ বিৰুদ্ধে সজোৰে বিদ্ৰোহ ঘোষণা কৰে। জয়ন্তীয়াসকলে 1862 চনৰ 18 জানুৱাৰী তাৰিখে জোৱাইত থকা ব্ৰিটিছ ছাউনীত অতৰ্কিতে আক্ৰমণ কৰে। আৰু তাৰপিছত 58 পৃষ্ঠাত যাম শেষৰ ফালে, অকিয়াং নাংবাহ ব্ৰিটিছৰ হাতত ধৰা পৰে আৰু বহু লোকৰ উপস্থিতিত ব্ৰিটিছে জয়ত ফাঁচিকাঠত অলমাই। এই ঘটনাই জয়ন্তীয়া বিদ্ৰোহীসকলৰ উৎসাহ ভালেখিনি হ্ৰাস কৰিছিল আৰু বহুতেই হেঁচাই আত্মসমৰ্পণৰ বাট বাছি লৈছিল। এনেদৰে 1863 চনৰ ভিতৰত জয়ন্তীয়া বিদ্ৰোহৰ পৰিসমাপ্তি ঘটে। তাৰপিছতটো দিছে মণিপুৰত গোথা টিকেন্দ্ৰজিতৰ নেতৃত্বত যি বিদ্ৰোহ হৈছিল তাৰ বিষয়ে লিখিবলৈ। 58 পৃষ্ঠাত মণিপুৰ বিদ্ৰোহ আছেই, ইয়াৰে পৰা কিছু কথা লিখিলে হ'ল প্ৰয়োজনীয় কথাখিনি। তাৰপিছত চমুটোকাত দিছে অসমত ইংৰাজে প্ৰৱৰ্তন কৰা ৰাজহ ব্যৱস্থা, এই বিষয়ে আমি 41 পৃষ্ঠাত পাম। এক নং যিটো আমি আগতে দীঘলীয়া উত্তৰ প্ৰশ্ন লিখিছোঁ তাৰে পৰাই। তাৰপিছত মণিৰাম দেৱানৰ বিষয়ে 47 পৃষ্ঠাত আছে, ফুলগুৰি ধৰাৰ বিষয়ে আছে 51 পৃষ্ঠাত, লাচিমাৰ কৃষক বিদ্ৰোহৰ বিষয়ে 55 আৰু পথৰুঘাটৰ ৰণৰ বিষয়ে 55 পৃষ্ঠাত আছে। আৰু অতিৰিক্ত কিছু প্ৰশ্নোত্তৰ আলোচনা কৰিবলৈ লৈছোঁ। 2017 আৰু 2018 চনত 2টা প্ৰশ্ন আহিছিল। ৰবাৰ্টছন আৰু ছাৰ ফ্ৰান্সিন জেনকিনছে অসমত প্ৰৱৰ্তন কৰা ব্ৰিটিছ শাসনৰ সংস্কাৰ ব্যৱস্থাৰ বিষয়ে আলোচনা কৰা, আৰু 18 আহিছিল ব্ৰিটিছৰ দিনত অসমৰ কৃষক আৰু কুটীৰ শিল্পৰ লগত জড়িত লোকসকলৰ দুৰৱস্থাৰ কাৰণসমূহ লিখা। ইয়াৰ পিছৰ অধ্যায়ত মই ভূগোলৰ বিষয়ে আলোচনা কৰিম। ভূগোল দ্বিতীয় পাঠ, পৰিৱেশ আৰু পৰিৱেশৰ সমস্যা, এতিয়ালৈ এইখিনিয়েই।